হ্যালো ফ্রেন্ডস, ওয়েলকাম টু মাই চ্যানেল অনলাইন ড্রয়িং স্কুল। আজি আমি এনআইএসৰ কেন্ডিডেটৰ বাবে বিশেষ প্ৰয়োজনীয় বিষয় এছাইনমেণ্ট আৰু তাৰ উত্তৰসমূহ এই ভিডিঅ'টিৰ জৰিয়তে দাঙি ধৰিম। গতিকে যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰি ল'ব আৰু বেল আইকন দবাই দিব। আৰম্ভ কৰাৰ আগতে এটা কথা কৈ থওঁ, এই এছাইনমেণ্টবোৰ PDF ফাইলত পাবৰ বাবে ডিছক্ৰিপশ্যনত গৈ ডাউনলোড কৰি ল'ব পাৰে।